আজি মই ভাপৰ পিঠা বনাইছোঁ। এয়া মইনো কেনেকুৱা বনালোঁ আপোনালোককো অকণমান দেখুৱাম, আমি কেনেকুৱা ভাপৰ পিঠা বনাই খাওঁ। এয়া ভাপৰ পিঠাৰ কাৰণে চাউল গুড়ি, পিঠাগুড়ি লৈ লৈছোঁ। তাৰপিছতে মই অলপ অলপ পানী ছটিয়াই, পানী ছটিয়াই অলপ অলপ মাৰি লওঁ। বেছিকৈ দিব নালাগে, অলপ অলপকৈ, অকণ অকণ এনেকুৱা মুঠা মুঠা হোৱা নিচিনাকৈ মই মাৰি থাকিব লাগিব। এয়া মুঠা মুঠাকৈ মাৰি ল'লোঁ মই। এতিয়া মই চালনীৰে অলপ অলপকৈ মাৰোঁ, চালি লোৱাকৈ। এয়া চালনী লৈছোঁ এডলা। এয়া এনেকুৱাকৈ অকণ অকণমান মোহাৰি মোহাৰি এনেকুৱাকৈ এনেকুৱা চালি লৈছোঁ, ধুনীয়াকৈ এনেকুৱা মোহাৰি মোহাৰি চালি লৈছোঁ। আকৌ অকণমান আছে, চালি ল'লোঁ। এইটো ইফালে আছে নাৰিকল আৰু গুড়, মই ৰেডি কৰি লৈছোঁ। কেইটামান বনালোঁ তথাপিও আপোনালোকক দেখাইছোঁ। এতিয়া প্ৰথমৰ পৰা বনাবলৈ সুবিধা নাপালোঁ, তথাপিও মই ৰেডি কৰালৈকে আপোনালোকক এই নাৰিকল আৰু গুড় দিছোঁ। মোৰ পিঠাগুড়িটো অকণ অকণ আছে লৈছোঁ, আৰু মাজতে ইয়াত নাৰিকল আৰু গুড়টো দি দিওঁ। এয়া নাৰিকল গুড়, আৰু ওপৰ বনাইছোঁ মই পিঠাগুড়ি লাগি গৈছে। এয়া কেটেলৰ সোপাত কলপাত দিছোঁ যাতে ভাপটো ওলাই নাযায় বাহিৰত, সেইটো কাৰণে দুটা বনালোঁ মই। কেটেলত বহাইছোঁ চাওক, এফালে দুটা বনালোঁ পিঠা, কেনেকুৱা বনালোঁ আপোনালোকক দেখুৱাম আকৌ। এয়া ঘৰৰ পিঠাগুড়ি খুন্দি লৈ নাৰিকল গুড় আৰু এইফালে গেছত বনাইছোঁ ভাপৰ পিঠা। এইফালে ভাপৰ পিঠা বনাইছোঁ, কেঁচা সূতাৰ কটা মানে মোৰ কটনৰ হ'ব লাগে। এয়া মই তিয়াই লৈছিলোঁ, এইটো এনেকুৱাকৈ দিলোঁ মই চব ধুনীয়াকৈ। এতিয়া এনেকুৱা দি থৈছোঁ, প্ৰথমে দুটা বনাই ল'লোঁ মই। এয়া ৰাতিপুৱা সময়ত ঠাণ্ডাত গৰমে গৰমে খাবলৈ বহুত ভাল লাগে। এতিয়া আমি লৈছোঁ খাবলৈ চাহৰ লগত, আজি চাহৰ লগত খাম লাল চাহৰ লগত গৰমে গৰমে পিঠা।